सर्दी मन मारे शौचालय नहीं हुआ करेक्ट आंसर परफेक्ट आंसर देते हो दादा अपना नाम हाय गुड मॉर्निंग फ्रेंड आज ब्लॉग करिम कि ब्लॉग बनाम कि देखो अपना लोग नजानो हेगाने आज आही गइसो मोर फ्रेंडर लगत मिशन सारियाली तेजपुर आइसिलो किन्तु बरखुनर कारणे गाइस सब बरखुन दि आसे बरखुन दियार कारणे आज करिब नोवारिम सके भालके तथापि तो आज एटा स्पेशल किबाटा करिम बुली भाबिछु क्वेश्चन राउंड राखिम तीनटा क्वेश्चन खुदिम सकलो जिमान विश्वकर्मा पूजात सकलो पुरि आइबो सकलोके तीनटा क्वेश्चन खुदिम और जदि क्वेश्चन केटा माने सठिक उत्तर दि दिए स्पेशल गिफ्ट किसान दिन ओके सो गाइस आज वीडियो बहुत मस्त हम बहुत बढ़िया लगे मैं तहलका मजा दिन लगत थकिब ओके आज विश्वकर्मा पूजा सो कमाल ब्लॉग्स 24 और मोर फल सको व्यूवर्स ओके आंतरिक शुभे ज्ञापन करूँ आप लोग सब भले थकक हेपी थकक एवरी वन ओके थैंक यू दादा दादा नाम तो माय नेम गोविंद कर्मकार गोडी को थके গুৱাহাটী ফটোখালি লম্বাৰী ফটোখালি লম্বাৰী ইয়েছ ওকে ওকে আজি আপুনি তেজপুৰ আহিছিলে কামত মোৰ তাতে কাৰখানা আছে ওকে তেজপুৰ বালিবৰা ওকে তালো মই এটা ঘৰত গৈ আছো আলাৰ কথা পাতিলো ভাল লাগিল তেওঁ যেতো এওঁ দাদা মকুল দা কমাৰ্শিয়াল গাড়ী চলায় আৰু সেইটো তেওঁ তেজপুৰ আহাৰ কাৰণে আমাৰ এজন দাদাক লগ পালে যেতো মই ঢেকেলিত নামি যোৱাৰ পিছত অকলে হৈ যাব কিন্তু আজন দাদাজনক পালে লগত এতিয়া কথা পাতি পাতি যাব পাৰিব ভাল লাগিব তেওঁ ধামাকা ভিডিঅ' হ'ব এখন চাব কোৱেশ্যন ৰাউণ্ডৰ ওপৰত বহুত পানী থাকিব তাত বহুখিনি এণ্টাৰটেইনমেণ্ট থাকিব ভাল লাগিব আপোনালোকক আপোনালোকে 100% মিছ নকৰিব ছাবস্ক্ৰাইব আৰু বেল আইকনটো মাৰি থ'ব ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া নটিফিকেশ্যন যাব আপোনালোকে চাই পাব ইয়াত আপোনালোকৰ হাতটো মোৰ মূৰৰ ওপৰত থৈ দিলে হৈ গ'ল বাচ আৰু বিশেষকৈ মোৰ যোৱাকালি ভিডিঅ' আলু পৰঠা মানে ডিগালি ফেমাছ আলু পৰঠাটো চাইছে তেওঁ সুধিম কেনেকুৱা লাগিছে আলু পৰঠা খাইছেনে চাইছে দুইটাই সুধিম আপনার যাকালে যে ভিডিও বানাইছিল আপনার আলু পরঠার মজা হয়েছে মজা ওকে আমার ভিউয়ার্স কিবা কম নেকি দাদা তো ভিউয়ার্স এটাই কম আপনার কমেন্ট করব সাবস্ক্রাইব করব লাইক করব শেয়ার করব ওয়া দাদা জানেছো এবার মোর ভিউয়ার্স খাই দি দেখো হাই ओके हाय दिदिले कमल ब्लॉक्स 24 ओर फालर पर आरो मोर फालर पर सकलो के विश्वकर्मा पूजार आंतरिक शुभेच्छा ज्ञापन करलो थैंक यू सो गाइस दादा पर आमी बाय लमे आमार दादा ओके व्यूअर्स मोर बाय दिदियो एकबार बाय एवरीवन हेलो गाइस आइ पालु आपन लोग देखो हम आज तो राति होय गलो लो काम व्यस्त होय गिसिलो लगत मोर फ्रेंड आसे আমি আজি দুজনে কেইটামান কোৱেশ্যন ৰাউণ্ড ৰাখিছোঁ মানে আমি চাম গোটেইখিনি আমি দুজন মানে ফ্ৰেণ্ডে দুজন মিলি কিনে ফাৰ্ষ্ট ফেমাছ যিটো গোপাল ষ্ট'ৰ বুলি কয় তাতে যাম তাতে গৈ কিনে চাম কেনেকৈ এনচাৰ দিয়ে অ'কে লেটছ গ' চ' গাইজ ফাইনেলি আমি আহি পালোঁ গোপাল ষ্ট'ৰ তাত ইয়াত আমাৰ ডিগালি চবতকৈ ফেমাছ মোবাইল ষ্ট'ৰ আমি এতিয়া ভিতৰত যাম চাওঁ কেনেকুৱা ৰিভিউজ পাওঁ ওকে বুঝি থাকক হ্যাপি বিশ্বকর্মা পূজা দাদা ভালো আছে ওকে হ্যাপি বিশ্বকর্মা পূজা ভালো আছে ওকে আপনাদেরকেও হ্যাপি পূজা দাদাকো যেটো কোৱেশ্যন ৰাউণ্ড আছিলে ছাসপেন্স আছিলে এইটো বহুত ডাঙৰ ৰাতিপুৱাৰ পৰা লাগি আছিলোঁ যিহেতু সন্ধিয়া হৈ গ'ল কৰিব পৰা নাই ভালকৈ চ' এতিয়া ইয়াত ক্ৰাউডটো পালোঁ আৰু ফ্ৰেণ্ড আছে ইয়াতে ইয়াতে সুধিম আমি কিছুমান কোৱেশ্যন যদি তেওঁলোকে একচুৱেল এনচাৰটো দি দিয়ে তেতিয়াহ'লে ডেফিনেটলি সিহঁতক এটা পুৰস্কাৰ দি কিনে পুৰস্কৃত কৰিম মই অ'কে ষ্টাৰ্ট কৰোঁ দাদা মানে কোৱেশ্যন এটা আছে চাই থাকক কেনেকৈ এনচাৰ দিয়ে অ'কে মানে মানুহজনে মানুহজনে গাখীৰ ল'ব তেওঁক আপোনাৰ 1 লিটাৰ গাখীৰ লাগে তেওঁ গাখীৰ ওলাৰ তাত গ'ল গৈ কেনে তেওঁ 1 লিটাৰ গাখীৰ বিচাৰিছে কিন্তু গাখীৰ ওলাৰ তাত লিটাৰ আছে এটা 3 লিটাৰৰ এটা 5 লিটাৰৰ বেলেগ কোনো পাত্ৰ নাই তেতিয়া মানুহজনে এই 1 লিটাৰ ল'ব আহিছে তেওঁক কেনেকৈ দিব 1 লিটাৰটো বহুত কমপ্লিকেটেড কুৱেশ্যন 5 লিটাৰৰ পৰা 3 লিটাৰ হেৰিটো ঢালি পেলাই হয়তো প্লাষ্টিকৰ হ'ব পাৰে যে এতিয়া গাখীৰ ওলাইছে তাক 1 লিটাৰ কেনেকৈ দিব 1 লিটাৰ কেনেকৈ দিব হিচাপ কৰিব লাগিব কোনো পাত্ৰ নাই কোনো পাত্ৰ নাই হয়তোতো
প্লাস্টিকৰ হ'ব পাৰে যে হেৰি কৰি কাটি আপোনাৰ হেৰি কৰি একো নাই ষ্টীলৰ আছিলে ষ্টীলৰ হয় আপোনাৰ এটা তিনি লিটাৰৰ মানে কেন আৰু পাঁচ লিটাৰৰ কেন ডাঙৰ এনচাৰ দিব মই নোৱাৰে পাঁচ লিটাৰৰ পৰা তিনি লিটাৰৰ ঢালি দিম তিনি লিটাৰ ঢালি দিম তো দুই লিটাৰৰ পৰা আমি ডিভাইড কৰি দিম হাফ হাফকে নাই কৰিব মাপি ল'ব লাগিব এইটো মাপৰ একোৱেই নাই সরি মই নোৱাৰিম দেখি কিমান আছিলে গাখীৰ আপোনাৰ আনলিমিটেড আনলিমিটেড নেক্সট কুৱেশ্যন হ'ল আপোনাৰ এনেকুৱা এটা শ্বপ আছে য'ত শ্বপত আমি যদি যাওঁ আমাৰ পৰাতো পইচা ল'ব লগত আমাৰ বস্তুও দিব লগা হয় কোনটো শ্বপ মানে পইচাও দিয়ে বস্তুও দিয়ে বস্তুও লৈ লয় আমাৰ আমি পইচাও দিব লাগিব আমাৰ বস্তুটোও দিব লাগিব কি হ'ব এই এইবিলাক কুৱেশ্যনত এনচাৰ মোৰ তাত নাই কলিযুগৰ কৃষ্ণ হয় সৌৰভক এটা কোৱেশ্যন কৰো এনেকুৱা কোনটো দোকান আছে য'ত আমি যাওঁ হয় পইচাও দিওঁ হয় আমাৰ বস্তু দিব লগা হয় হয় আমাৰ বৰুৱাৰ দোকান আৰু কাৰ আমাৰ বৰুৱাৰ দোকান আৰু কাৰ নাইতো গোপালিটো নাই বা মানে পইচাও দিয়ে বস্তুও দিয়ে বস্তুও লৈ লয় আমাৰ এনেকা নো আইডিয়া পাঁচ লিটাৰৰ যিটো কেন আছিলে আৰু এটা তিনি লিটাৰ হয় তিনি লিটাৰ তিনি লিটাৰ পৰা ফুল কৰিলে হয় ফুল কৰাৰ পিছত পাঁচ লিটাৰ ঢাকিলে হয় নেক্সট তিনি লিটাৰ ল'লে হয় লোৱাৰ পিছত পাঁচ লিটাৰ যেতিয়া ঢাকিলে পাঁচ লিটাৰ তো ফুল হৈ গ'ল আৰু তাত এক লিটাৰ থাকি গ'ল এক লিটাৰ দি দিলে আৰু এনাদাৰ কুৱেশ্যনৰ এনচাৰটো হ'ল যে আমি য'ত যেতিয়া চেলুনত যাওঁ তেতিয়া চেলুনত আমাৰ মাথা চুলিখিনি ৰাখি দিয়ে পইচাও লয় অ'কে দাদা ভাল লাগিলে আচ্ছা তার মানে একটা পাত্র আছে তিনি লিটার আর একটা আছে আট লিটার পাঁচ লিটার তিনি লিটার পাত্রটুত এবার ঢালি পেলাই সেই তিনি লিটার জোখত লৈছে লৈ পেলাই এই আপনার পাঁচ লিটার পাত্রটা ঢালি দিয়ার লগে তার তিন লিটার হয়ে যাব তারপর আকো তিন লিটার ঢালি পেলাই তারপর দুই লিটার তাতে ঢালি দিয়ার লগে ইয়াতে এক লিটার থাকি যাব আর সেই এক লিটার কাস্টমারজন দিয়ে দিব কারেক্ট অ্যান্সার পারফেক্ট অ্যান্সার দিতে দাদা আপনার নাম কামালুদ্দিন কামালুদ্দিন ওকে